ডাৱৰ বিস্ফোৰণৰ দৃশ্য আৰু হঠাৎ ডাৱৰ বিস্ফোৰণৰ ফলত কেনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে পাহাৰৰ পৰা নামি অহা ঢলে কি ধৰণে ঘাঁহি মুহি নিছে ঘৰ দুৱাৰ বাট পথ বাহন আৰু সেই দৃশ্য এই মুহূৰ্তত দেখা পাইছে আপোনালোকে আমাৰ এই স্ক্ৰীণত যে পাহাৰৰ পৰা নামি অহা ঢলে হঠাৎ নামি অহা ঢলে পাট বাট পথ ঘৰ দুৱাৰ একেবাৰে ঘাঁহি মুহি লৈ গৈছে আৰু ইমানেই পানীৰ ঢল পাহাৰৰ পৰা নামি আহিছে যে মুহূৰ্ততে তৎ মুহূৰ্ততে চকুৰ সন্মুখতে এফালৰ পৰা বানে ঘাঁহি মুহি লৈ গৈছে সকলোবোৰ আনকি এই বানৰ ফলত এই ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা আকস্মিক এই যি বান সেই বানে কেইবাখনো বাহন উটুৱাই লৈ গৈছে আৰু কেইবাটাও বাট পথ একেবাৰে ঘাঁহি মুহি যোগাযোগ এক প্ৰকাৰ বিচ্ছিন্ন কৰিছে পথৰ মাজত আৰু কেইবাটাও ঘৰ আহ যিহেতু ঘাঁহি মুহি লৈ গৈছে আৰু পাহাৰৰ পৰা নামি আহিছে এই ঢল আৰু দেখা পাইছে যে ৰাজপথ সম্পূৰ্ণৰূপে বুঢ় বুৰ গৈছে এই যি পাহাৰৰ পৰা তৎ মুহূৰ্তত ঢল নামি আহিছে এইধৰণে ঢল নামি আহিছে পাহাৰৰ পৰা আৰু এই পানীৰ ঢলে তৎ মুহূৰ্ততে এফালৰ পৰা সকলোবোৰ ঘাঁহিমুহি লৈ গৈছে আৰু এই পৰিৱেশ এই এই যি দৃশ্য এয়া হৈছে আমাৰ চুবুৰীয়া ৰাজ্য অৰুণাচলত আজি পুৱাৰ ভাগত এই ধৰণে ডাৱৰ বিস্ফোৰণ হয় আৰু ডাৱৰ বিস্ফোৰণৰ পাছৰ পৰিৱেশ যিখিনি সেই পাছৰ এয়া হৈছে দৃশ্য সম্পূৰ্ণৰূপে পানীত এই ধৰণে জাহ গৈছে অৰুণাচল ইটানগৰ আৰু নাহৰ লগুন এই ধৰণে পানীত জাহ গৈছে আৰু ৰাজপথত এই ধৰণে বুৰ গৈছে ৰাজপথ ঘাইপথত পানী আৰু ইতিমধ্যে কোনো কোনো অঞ্চলত কঁকাল পৰ্যন্ত পানী হৈছে কোনো কোনো অঞ্চলত আৰু পাহাৰৰ পৰা নামি অহা ঢলে এতিয়াও বুঢ়াই আছে বহুকেইটা অঞ্চল আৰু এই যি অৱস্থা এই যি পৰিৱেশ আজি পুৱাৰ ভাগত অৰুণাচলত ডাৱৰ বিস্ফোৰণ হোৱাৰ ফলত আহ সাংঘাটিক ধৰণে প্ৰকৃতি ৰূচ হোৱাৰ পাছতেই এই যি ভয়ংকৰ দৃশ্য ভয়ংকৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু পাহাৰৰ পৰা কেনেকৈ পানীৰ ঢল নামি আহিছে সেয়া দেখিলেই একেবাৰে ভয় লগা এটা দৃশ্য ভয় লগা কিছু পৰিৱেশ আৰু সকলোখিনি ঘাঁহি মুহি লৈ গৈছে আৰু আমি যিহেতু ইটানগৰৰ পৰা এই দৃশ্যখিনি দেখুৱাইছোঁ ইটা নগৰত ইতিমধ্যে কেবাটাও ঘৰ আমাৰ হাতলে অহা খবৰ অনুসৰি কেবা কেবাটাও ঘৰ ইতিমধ্যে এই যে পানীৰ ঢল পাহাৰৰ পৰা নামি আহিছে সেই ঢলে উটুৱাই লৈ গৈছে ঘৰ বিচ্ছিন্ন হৈ গৈছে পানীৰ ঢলৰ বাবে আৰু ইতিমধ্যে বাট পথ কেবাটাও বাট পথ ইতিমধ্যে এই পানিয়ে নিশ্চিহ্ন কৰিছে বাত পথ তাৰ মাজত যোগাযোগ বাট পথ ছিগি নিয়াৰ ফলত যোগাযোগ ব্যৱস্থাত এতিয়া সমস্যাৰ সৃষ্টি হৈছে যাতায়তত ব্যাঘাত জন্মিছে আনকি ৰাজপথ ঘাইপথ সকলোতে এতিয়া বান এই যি ঢল পাহাৰৰ পৰা নামি আহিছে সেই পানীৰ ধৰে ঢলে বুঢ়াই পেলাইছে ৰাজপথ ঘাইপথ সকলো কোনো কোনো স্থানত দেখা পোৱা গৈছে যে এক কঁকাল পৰ্যন্ত পানী হৈছে কোনো কোনো স্থানত ইয়াত দেখা পোৱা গৈছে আৰু এটা ভয়ংকৰ পৰিৱেশ এটা ভয়ংকৰ দৃশ্য যিহেতু পুৱা প্ৰায় চাৰে আঠ ন বজাত এই ঘটনা সংঘটিত হৈছে ডাৱৰ বিস্ফোৰণৰ আৰু তাৰপিছত ক্ৰমান্বয়ে যিমান সময় বাঢ়ি গৈ আছে সিমানেই পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে ন ন অঞ্চল তাত বুঢ়াইছে ইটানগৰৰ পাছত নাহৰ লগুণ আৰু তাৰপাছত বিভিন্ন লোক বহু ঘৰ এই বানৰ কবলত পৰিছে আৰু ইতিমধ্যে যাতায়ত ব্যৱস্থা তাত ব্যাহত হৈ পৰিছে বহু অঞ্চলত কাৰণ ৰাজপথ আৰু ঘাইপথ পানীৰ তলত এতিয়া বুৰ গৈছে আৰু সাংঘাতিক ধৰণে এতিয়াও পাহাৰৰ পৰা যিহেতু পানীৰ ঢল নামি আহিছে এয়া দেখা পাইছে কি ৰাস্তাৰ ওপৰেদি এই ধৰণে পানী পাৰ হৈ গৈছে আৰু ইয়াত যান বাহন আৱদ্ধ হৈ পৰিছে মুঠৰ ওপৰত এই যিটো পথ দেখা পাইছে ৰাজপথ সেই পথৰ ওপৰেদি পানী এই ধৰণে পানীৰ ঢল এই ধৰণে যোৱাৰ বাবে এইটো হৈছে পথ আৰু এই পথৰ ইয়াত দেখা পাইছে এইসমূহ বাহন ৰখি আছে আৰু এই পথৰ ওপৰেদি এই ধৰণে পানী যেতিয়া পাৰ হৈ গৈছে এই সাংঘাতিক পানীৰ ঢল নামি গৈছে পথৰ একাংশ ইয়াত ছিগি লৈ গৈছে আৰু যিসমূহ বাহন আছে সেই বাহনসমূহ এই ধৰণে ইয়াত ৰখি গৈছে এইটো হৈছে পথ আৰু পথৰ মাজেদি এইধৰণে আহিছে পাহাৰৰ পানীৰ ঢল আৰু এই সাংঘাতিক এটা ভয়ংকৰ দৃশ্য আৰু এই ভয়ংকৰ দৃশ্যটো আমি ইতিমধ্যে কৈছোঁ যে অৰুণাচলত আজি পুৱাৰ ভাগত এই ডাৱৰ বিস্ফোৰণ হৈছে আৰু তাৰ বাবেই পাহাৰৰ পৰা নামি অহা এই পানীৰ ঢলে এই ধৰণেই ভয়ংকৰ পৰিৱেশ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে য'ত এতিয়া যাতায়ত ব্যাহত হৈছে এইধৰণে ৰাজপথ পথ সকলোখিনি যিহেতু ছিগি লৈ গৈছে পানীৰ ঢলে সাংঘাতিক ধৰণৰ পাহাৰৰ পৰা নামি অহা পানীৰ ঢল এয়া সাংঘাতিক ধৰণৰ সোঁত আৰু ইতিমধ্যে কেইবাখনো বাহনো উটুৱাই লৈ গৈছে বাহন উটুৱাই লৈ গৈছে কেইবাটাও ঘৰ উটি গৈছে এই যি পানীৰ ঢল আহ তাত কেইবাটাও ঘৰ উটি গৈছে আৰু ইতিমধ্যে পথ আমি দেখুৱাইছো আৰু তাৰ পাছত কি ধৰণে ৰাজপথ আৰু ঘাইপথত পানী সাংঘাতিক ধৰণে পথবোৰ বুৰি গৈছে আৰু ইয়াত যাতায়াত ব্যৱস্থাত সমস্যাৰ সৃষ্টি হৈছে আৰু এই যিটো পৰিৱেশ সাধাৰণতে দেখা পোৱা যায় যে পাহাৰীয়া যিসমূহ জিলা বা পাহাৰীয়া যিসমূহ অঞ্চল তাত বিশেষকৈ এই বাৰিষাৰ সময়ত ডাৱৰ বিস্ফোৰণৰ যি ঘটনা সেই ডাৱৰ বিস্ফোৰণৰ ঘটনা এইধৰণে হৈ থাকে দেখিবলৈ পোৱা যায় আৰু ইয়াতকৈ কিছু এনেকুৱা ধৰণৰ ভয়ংকৰভাৱে ভাবিব নোৱাৰাকৈ হঠাৎ যেতিয়া এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হয় সাধাৰণতে বাৰিষাৰ বাবে এতিয়া যিকোনো সময়ত যেতিয়া তেতিয়া বৰষুণ হৈ আছে ইফালে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী দিয়া আছে যে যিকোনো সময়ত আগন্তুক পাঁচদিনলৈ যিহেতু বৰষুণ হোৱাৰ সম্ভাৱনা আছে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যলৈ সতৰ্কবাণী দিয়া আছে গতিকে হয়তো বৰষুণ হৈ আছিলে কিন্তু এই ধৰণে ডাৱৰ বিস্ফোৰণ হ'ব বুলি কোনেও ভবা নাছিলে কিন্তু আজি পুৱাৰ ভাগত সাংঘাতিক ধৰণে যেতিয়া ডাৱৰ বিস্ফোৰণৰ এই ঘটনাটো সংঘটিত হ'ল কোনো লোকেই তৎ ধৰিবই নোৱাৰিলে তৎ মুহূৰ্ততে পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে ঘাঁহিমুহি এফালৰ পৰা পথ হওক ৰাজপথ হওক ঘৰ দুৱাৰ গাড়ী বাহন সকলোখিনি পানীৰ ঢলে ঘাঁহিমুহি লৈ যোৱাৰ ভয়ংকৰ যি দৃশ্য আমাৰ হাতলৈ আহিছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ আৰু আজি পুৱাৰ ভাগত হোৱা এই ডাৱৰ বিস্ফোৰণৰ ফলত চুবুৰীয়া ৰাজ্য অৰুণাচলত এই ধৰণৰ এতিয়া পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে তাত জনজীৱন তাত ব্যাহত হৈ পৰিছে বহু অঞ্চলত কাৰণ বহু লোকৰ ঘৰ দুৱাৰ ভাঙি লৈ গৈছে পানীৰ ঢলে আৰু ৰাজপথৰ ওপৰত যিহেতু পানীৰ এই ধৰণে পানী বাগৰি আহিছে এতিয়া যাতায়াত ব্যৱস্থা তাত ব্যাহত হৈ পৰিছে বিভিন্ন অঞ্চলত কাৰণ এক আঁঠু এক কঁকাল পৰ্যন্ত পানী হৈছে বিভিন্ন অঞ্চলত এক কঁকাল পৰ্যন্ত পানীৰ বাবে এতিয়া যাতায়ত ব্যাহত পৰিছে বহু লোকৰ ঘৰ দুৱাৰ ভাঙি গৈছে আৰু এইধৰণে পথত আৱদ্ধ হৈ পৰিছে যান বাহনসমূহ পথত আৱদ্ধ হৈ পৰা যান বাহন আমি ইতিমধ্যে দেখুৱাইছো এই ধৰণে পথত আৱদ্ধ হৈ পৰিছে যান বাহনসমূহ কাৰণ পথৰ ওপৰেদি এই ধৰণে পানী বাগৰি গৈছে আৰু এই দৃশ্য ইটানগৰৰ দৃশ্য আমি দেখুৱাইছো তাৰ লগতে একেই পৰিৱেশ যিহেতু আহ সামগ্ৰিকভাৱে সকলোখিনি দৃশ্য এতিয়াও ল'ব পৰা হোৱা নাই আমি ইটানগৰৰ দৃশ্য দেখুৱাইছোঁ আৰু সেই একেই পৰিৱেশ একেই সাংঘাটিক ধৰণে সমস্যাত পৰিছে নাহৰ লগুণ আৰু বিভিন্ন অঞ্চলত এতিয়া অৰুণাচলত এই ধৰণে ডাৱৰ বিস্ফোৰণৰ ফলত যি সাংঘাতিক পৰিৱেশৰ সৃষ্টি হৈছে সেয়া আমি দেখুৱাইছোঁ আমাৰ ভিজুৱেলচে আপোনালোকক দেখুৱাইছে যে কি ধৰণে চাওক পাহাৰৰ পৰা এইধৰণে ঢল নামি আহিছে আৰু বোকা মাটি সকলো এই বোকা মাটি বা যি লেতেৰা জাবৰ জোঁথৰ সকলো ঘাঁহি মুহি লৈ আহিছে পানীৰ ঢলে আৰু এই পানীৰ ঢলত মানুহৰ ঘৰ দুৱাৰ ভাঙি ভাঙি লৈ গৈছে দলং ভাঙি লৈ গৈছে আৰু তাৰ লগতে যিহেতু কেইবাখনো বাহনো উটুৱাই লৈ গৈছে গতিকে এনেকুৱা এটা সাংঘাতিক এতিয়া পৰিৱেশৰ সৃষ্টি হৈছে হঠাৎ আৰু চুবুৰীয়া ৰাজ্য অৰুণাচলত আৰু অৰুণাচলত এতিয়া ইটানগৰ বা নাহৰলগুণ বা এইধৰণে এতিয়া বিভিন্ন আহ কেইবাটাও অঞ্চলত এতিয়া সাংঘাতিক ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে ডাৱৰ বিস্ফোৰণৰ ফলত আৰু ইতিমধ্যে কোনো লোকৰ হতাহতি হোৱাৰ খবৰ আমি পোৱা নাই কিন্তু যিহেতু আপডেট আহি আছে প্ৰতি মুহূৰ্তত খবৰ আহি আছে আৰু এতিয়ালৈকে সাংঘাতিক ধৰণে কিমান ক্ষয় ক্ষতি হৈছে সামগ্ৰিকভাৱে সেই সকলোখিনি তথ্য আমি জনাম আপোনালোকক যিহেতু এতিয়ালৈকে পোৱা খবৰ অনুসৰি কেইবাটাও অঞ্চলত ভয়ংকৰ ৰূপ লৈছে এই যি ডাৱৰ বিস্ফোৰণ ডাৱৰ বিস্ফোৰণৰ ফলত আৰু ইতিমধ্যে ৰাজপথ ঘাইপথৰ অৱস্থা আমি দেখুৱাইছোঁ কি ধৰণে পানীৰ ঢল পথৰ মাজেৰে গৈছে সেয়া আমি দেখোঁ দেখুৱাইছো বাহন উটুৱাই লৈ গৈছে সেয়া আমি দেখুৱাইছোঁ যে ঘৰ দুৱাৰ উটুৱাই লৈ গৈছে সেয়া আমি দেখুৱাইছোঁ কিন্তু সামগ্ৰিকভাৱে আৰু কিমান ক্ষয় ক্ষতি হৈছে সেই সকলোখিনি আমি আপোনালোকক জনাম যিহেতু আমাৰ খবৰ আহি আছে কিন্তু আজি পুৱাৰ ভাগত হোৱা এই ডাৱৰ সাংঘাতিক ধৰণে ডাৱৰ বিস্ফোৰণৰ ফলত এই এই পাহাৰীয়া যিখন ৰাজ্য অৰুণাচল আমাৰ চুবুৰীয়া ৰাজ্য তাত সাংঘাটিক ধৰণৰ ক্ষতি সাধন হৈছে ৰাজ্যখনত কিন্তু সামগ্ৰিকভাৱে সামগ্ৰিকভাৱে কিমান ক্ষয় ক্ষতি হৈছে বা কোনো লোক হতাহতি হৈছে নেকি সেই তথ্যখিনি আমি আপোনালোকক আপডেট জনাই যাম পৰৱৰ্তী সময়ত কিন্তু এই মুহূৰ্তত এইটোৱে আমি জনাইছোঁ যে অৰুণাচলত আজি পুৱাৰ ভাগত হোৱা ডাৱৰ বিস্ফোৰণৰ যি সাংঘাতিক পৰিৱেশ বা দৃশ্য আজি সেই পুৱাৰ ভাগত ডাৱৰ বিস্ফোৰণৰ ফলত কেনেকুৱা পৰিৱেশৰ সৃষ্টি হৈছে সেইখিনি আমি আপোনালোকক দেখুৱাইছোঁ এই ভিজুৱেলছৰ জৰিয়তে